সাবধান হোক, বর্তমান জাপানিজ এনকেফেলাইটিসৰ প্রাদুর্ভাবৰ সময়। যিকোনো জ্বর জাপানিজ এনকেফেলাইটিস বা তেনে সদৃশ রোগ হব পাৰে। শীঘ্ৰে চিকিৎসা প্ৰদান কৰিলে ৰোগীৰ স্বাস্থ্যৰ অধিক অৱনতিৰ পৰা ৰক্ষা পৰিব। অতিপাত জ্বর, মূৰৰ বিষ, মানসিক অস্থিৰতা, ভ্রম আৰু সংজ্ঞাহীনতা, বমি ভাব, শৰীৰৰ কঁপনি, আংশিক পক্ষাঘাত আদি এই ৰোগৰ লক্ষণ। এই রোগ কিউলেক্স মহে কামুৰিলে হয়। এই ৰোগৰ প্ৰতিৰোধৰ বাবে ঘৰৰ ওচৰৰ পৰা গাহৰি আৰু গাহৰিৰ গঁৰাল আঁতৰাই ৰাখক। সদায় সন্ধিয়া ঘৰৰ বাহিৰে ভিতৰে ধোঁৱা দিয়াৰ ব্যৱস্থা কৰক। শোৱাৰ সময়ত সদায় আঁঠুৱা ব্যৱহাৰ কৰক আৰু সদায় দীঘল হাতৰ চোলা পেণ্ট পৰিধান কৰক। জাপানিজ এনকেফেলাইটিছৰ লক্ষণসমূহ দেখিলে ততালিকে স্বাস্থ্যকৰ্মীৰ লগত যোগাযোগ কৰক আৰু আটাইতকৈ ওচৰৰ চিকিৎসালয়খনলৈ যাওক। সবিশেষ জানিবলৈ আমাৰ কেন্দ্ৰীয় নিয়ন্ত্ৰণ কক্ষৰ এইকেইটা নম্বৰত ফোন কৰক। 6913-4777-0, 6913-4777-1, 6913-4777-2 আৰু 6913-4777-3। ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।